বৰ্তমানো সামৰিক অভিযান অব্যাহত আছে ইজৰাইল। তিনি সপ্তাহত 4 লাখ শিশু গৃহহীন। যুদ্ধত ধ্বংস হল বহু বিদ্যালয়। পাঠদানৰ বিপৰীতে এতিয়া আশ্ৰয় শিবিৰলৈ ৰূপান্তৰিত হৈছে বহু বিদ্যালয়। পেলেষ্টাইন আৰু ইজৰাইলৰ যুদ্ধই এবছৰো অধিক সময় অতিক্ৰম কৰিলে। বৰ্তমানো হামাছক নিশেষ কৰাৰ উদ্দেশ্যে গাজাত সামৰিক অভিযান অব্যাহত ৰাখিছে ইজৰাইল। এই অভিযানত সাংঘাতিক ধৰণে মানৱীয়তাৰ লুণ্ঠন হোৱাৰ অভিযোগ উত্থাপন হৈছে। শেহতীয়াকৈ হিজবুল্লাহৰ বিৰুদ্ধে ইজৰাইলে সামৰিক অভিযান তীব্ৰতৰ কৰি তুলিছে। খবৰ অনুসৰি লেবানত হিজবুল্লাহ আৰু ইজৰাইলৰ মাজত চলি থকা এই যুদ্ধৰ বাবে প্ৰায় 12 লাখ লোক গৃহহীন হৈ আছে। তথ্য অনুসৰি ইয়াৰ ভিতৰত 4 লাখ শিশুৱেই আছে। শেহতীয়া খবৰ অনুসৰি লেবানৰ উত্তেজনা বৃদ্ধি পোৱাৰ পিছৰে পৰা বিগত 3 সপ্তাহত বেইৰুলৰ লগতে উত্তৰ অঞ্চলৰ অন্যান্য ঠাইৰ পৰা পলায়ন কৰিছে অধিকাংশ লোকে। উল্লেখ্য যে ইউনিচেফৰ উপ কাৰ্যবাহী সঞ্চালকগৰাকীয়ে শেহতীয়াকৈ লেবানৰ আশ্ৰয় শিবিৰসমূহত পৰিদৰ্শন কৰিছিল। ভয়ংকৰ যুদ্ধৰ বাবে লাখ লাখ শিশুৰ শিক্ষাৰ পৰা বঞ্চিত হৈছে বুলিও ইতিমধ্যে তথ্য প্ৰকাশ কৰিছে। তেওঁলোকে অধ্যয়ন কৰাৰ বহু বিদ্যালয় যুদ্ধত ধ্বংস হোৱাৰ সমান্তৰালকৈ বহু বিদ্যালয় এতিয়া আশ্ৰয় শিবিৰলৈ ৰূপান্তৰিত হৈছে। এই ধৰণৰ যুদ্ধৰ বাবে লাখ লাখ লেবান, ছিৰিয়ান, পেলেষ্টাইনৰ শিশু আছে যিয়ে শিক্ষাৰ হেৰুৱাৰ আশংকাত ভুগিছে বুলি উদ্বেগ প্ৰকাশ কৰিছে। ইউনিচেফৰ উপ কাৰ্যবাহী সঞ্চালকগৰাকী তথ্য অনুসৰি ইজৰাইলৰ আক্ৰমণত লেবানত 2300ৰো অধিক লোকৰ মৃত্যু হোৱাৰ বুলি স্বাস্থ্য মন্ত্ৰালয়ে তথ্য প্ৰকাশ কৰিছে। ইয়াৰে প্ৰায় 75,000 লোক বিগত এমাহত মৃত্যু হৈছে। এই পৰিয়ালসমূহৰ অধিকাংশ শিশুৱেই হিংসাত্মক ঘটনাৰ স্পষ্টভাৱে দেখিছে। যুদ্ধৰ ফলত অঞ্চলসমূহৰ খোৱা পানীৰ যোগানৰ ব্যৱস্থাবোৰো লাহে লাহে ধ্বংস হ'বলৈ ধৰিছে। কেৱল এয়াই নহয়, এই যুদ্ধই স্বাস্থ্যৰ ক্ষেত্ৰখনতো যথেষ্ট প্ৰভাৱিত কৰিছে। এই যুদ্ধৰ বাবে ইতিমধ্যে 100খনতকৈও অধিক প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰৰ সেৱাৰ বন্ধ হৈ পৰিছে। আৰু 12খন চিকিৎসালয়ে সেৱা আগবঢ়াটো ব্যৰ্থ হৈ পৰিছে। বিগত 3 সপ্তাহত প্ৰায় 3,50,000 লোকক পানী যোগান ধৰাৰ 26টাৰ জলষ্টেচন ইতিমধ্যে ধ্বংস হৈ গৈছে। নেশ্যনেল ডেস্ক ৰিপৰ্ট, মাই নিউজ এণ্ড